অকমান মই আছো দলমুখ দলৰ ওচৰত শিৱসাগৰ শিৱদৌল আৰু এফালে ষ্টলবোৰ বহিব দোকানবোৰ বহিব শিৱৰাত্ৰিৰ কাৰণে শিৱৰাত্ৰি একদম ওচৰত 4 তাৰিখৰ পৰা আৰম্ভ হ'ব এনেদৰে দোকানবোৰ বহিব আপোনালোক শিৱসাগৰ আহিব আৰু শিৱৰাত্ৰি মেলা উপভোগ কৰিব ধন্যবাদ এনেদৰে দোকানবোৰৰ কাৰণে প্ৰস্তুতি চলোৱা হৈছে এনেদৰে বনাই দিছে ইয়াত দোকান বহিব বিভিন্ন ধৰণৰ বিভিন্ন জেগাৰ পৰা আহিব আপোনালোকে উপভোগ কৰি যাব এনেদৰে শিৱৰাত্ৰি মেলা আৰম্ভ হৈছে আজি 4 তাৰিখ দেখিব পাইছে 4 তাৰিখৰ পৰা ষ্টাৰ্ট আৰু একেবাৰে কেতিয়ালৈকে আছে কেতিয়ালৈকে আছে 9 মাৰ্চ 4, 5, 6, 7, 8 আৰু 9 মাৰ্চ 2024 লিখাই আছে তাত শিৱৰাত্ৰিৰ কাৰণে দোকান লিখিছে আপোনালোকে শিৱদৌল শিৱদৌলটো ওলোৱাই নাই চোন অলপ দাঙি দিব লাগিব সেইটো শিৱদৌল কটাৰী কাজিয়া লাগিব কাৰণে লৈ যাব পাৰে কটাৰী কি কৰঙা কমাৰ শিল্প দেই কৰঙাটোতো যোৰহাটতে আছে সকলোৱে চিনি পায় আছিম ব্লগছ বিখ্যাত আছিম বৰা এইবোৰ জুৱেলাৰী আছে অসমীয়া গহনা আদি কৰি এফালে বহুত কিবা কিবি আছে পুতলা আছে এইবোৰ পুতলা লৈ যাব পাৰে এইবোৰ আচাৰ পিঠা পনা শিখৰ কেপিও আছে কিতাপ এইবোৰ সজোৱা বস্তু ফল মূলৰ পাচলি এইবোৰ কাপ প্লেটৰ পৰা আদি কৰি ডাইনিং চেটৰ বস্তুলৈকে আছে এইবোৰ টেবুল ক্লথ এইবোৰ ফুলো বিকিছে সিহঁতি এইটোতো সদায় বিকে বাৰু ফুল এইবোৰ জুৱেলাৰী মণিপুৰী গোল্ড এইফালে চশমা আছে চব মণিপুৰী গোল্ড ফিক্সড ৰেট অনলি 50 ৰুপিজ দেই আৰু এয়া হৈছে আপোনালোকৰ অতি লাগতিয়াল বস্তু মোবাইল কভাৰ মোবাইলৰ হেডফোনো পাব কম দামতে এইফালে বেগ আছে আৰু এইফালে কি আছে আইচক্ৰীম আলুদা চ'দা খাবৰ কাৰণে দোকান ষ্টল বহিছে দোকান বহিছে চব ফালে খোৱা দেই এইবোৰ একদম সেই তালৈকে আইচক্ৰীমলৈকে আছে বৰপুখুৰী বৰপুখুৰী পাই গেলি যাব এইটো টাই হোম মিউজিয়াম টাইহম যাদুঘৰ বহুদিন বন্ধ আছিলে বৰ্তমান খুলিলে আপোনালোকে আহিব পাৰে টেনিছ ক্লাব 1901 এষ্টাব্লিছ হয় মানে ডিগবৰ ৰিফাইনেৰীটো যেতিয়া এষ্টাব্লিছ হৈছিলে টেনিছ ক্লাব তেতিয়া এষ্টাব্লিছ হৈছিল সেইফালে শিৱদৌল চব এইটো শিৱদৌল শিৱদৌল ইয়াত ফাংচন হয় কিবা কিবি
থানেশ্বর দত্ত সোঁৱৰণী প্ৰেক্ষাগৃহ। অলপ পাছত বিয়লি বেলা ইয়াত এণ্ট্ৰি নিষেধ, প্ৰৱেশ নিষেধ লগাই দিছে। কুঁহিয়াৰ খাবা নেকি? আই লাভ শিৱসাগৰ, শিৱাসাগৰ। এইফালে যমুনাৰটো চাইডত অলপমান ৰেলিং দি দিছে, অলপটো ভালেই লাগিছে দেখিবলৈ। এইফালে যেনেকৈ দিছে এইফালেও দিব লাগে, ভাল হয় তেতিয়া। সেইটো ইষ্ট যমুনাৰত, পূব যমুনাৰত আৰু এইফালে ৱেষ্ট যমুনাৰত, পশ্চিম যমুনাৰত।